হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰৰ সত্ৰ নামঘৰ। শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ 576 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ উদযাপন কৰা দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সত্ৰ নামঘৰৰ সমান্তৰালকৈ শিৱসাগৰৰ হাঁহচৰা মৌজাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ আবিৰ্ভাৱ মহোৎসৱ কেন্দ্ৰীয় সমিতিৰ উদ্যোগত আৰু ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী খাটপাৰ সত্ৰ তথা স্থানীয় ৰাইজৰ সহযোগত আজি শিৱসাগৰ ঐতিহ্যমণ্ডিত হাঁহচৰাৰ শ্ৰী শ্ৰী খাটপাৰ সত্ৰত গুৰুজনাৰ 576 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ উদযাপন কৰা হয়। হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ পৰিছে শ্ৰী শ্ৰী খাটপাৰ সত্ৰৰ নামঘৰ প্ৰাংগণ। আহোম স্বৰ্গদেউ প্ৰতাপ সিংহৰ আমোলত 1515 প্ৰতিষ্ঠা হোৱা এই সত্ৰখন আজিও সুন্দৰকৈ জিলিকি আছে। গুৰুজনাৰ 576 সংখ্যক আবিৰ্ভাৱ মহোৎসৱৰ লগত সংগতি ৰাখি শ্ৰী শ্ৰী খাটপাৰ সত্ৰৰ নামঘৰত বিভিন্ন কাৰ্যসূচী আয়োজন কৰা হয়। প্ৰাতঃ প্ৰসংগ আইসকলৰ নামকে আদি কৰি এখনি মুকলি সভাও অনুষ্ঠিত কৰে। মুকলি সভাত নিৰ্দিষ্ট বক্তা হিচাপে অংশগ্ৰহণ কৰে শ্ৰী শ্ৰী আউনীআটী সত্ৰৰ ডেকা সত্ৰাধিকাৰ দেৱানন্দ দেৱগোস্বামীয়ে। সেই মুকলি সভাতে শ্ৰীমন্ত শংকৰদেৱৰ দৰ্শন আৰু সমাজ উত্তৰণত আধ্যাত্মিকতাৰ প্ৰাসংগিকতা শীৰ্ষক এক আলোচনাও অনুষ্ঠিত হয়। আহোম স্বৰ্গদেউ প্ৰতাপ সিংহৰ আমোলতে প্ৰতিষ্ঠা লাভ কৰা শ্ৰী শ্ৰী খাটপাৰ সত্ৰত বিভিন্ন সময়ত গুৰুজনাৰ দৰ্শনক প্ৰতিষ্ঠা কৰিবৰ বাবে বিভিন্ন ধৰণৰ অনুষ্ঠান আয়োজন কৰি আহিছে। খাটপাৰ সত্ৰখন সম্পৰ্কে অকণমান কথা এটা ক'ব লাগিব। এইখন সত্ৰ 1515 স্বৰ্গদেউ প্ৰতাপ সিংহৰ আমোলতে এইখন সত্ৰ প্ৰতিষ্ঠিত আৰু এই সত্ৰখনৰ গীত বাদ্য নৃত্য নাট্য শিল্পকলা এই সকলো দিশতে অতীজৰে পৰা চৰ্চা প্ৰচাৰ প্ৰদৰ্শন সংৰক্ষণৰ জৰিয়তে এইখিনি আগবাঢ়ি আহি আজি এইবাৰ হাঁহচৰা আঞ্চলিক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আবিৰ্ভাৱ মহোৎসৱ এই সত্ৰতে প্ৰথমতে আৰম্ভ হৈছিলে 1986 চনত আৰু তাৰ পৰাই এইবাৰ 38তম বৰ্ষৰ বাবে পুনৰ আকৌ ইয়াতে উদযাপন কৰিবলৈ আগবাঢ়িছে আৰু এইখন উদযাপন সভাৰ মানে সম্পাদকৰ দায়িত্ব আমাৰ ওপৰত অৰ্পণ কৰিলে আৰু সম্পাদক হিচাপে দায়িত্বখিনি মূৰ পাতি লৈ যৎকিঞ্চিত যিমানখিনি সেৱাৰ মনোভাৱেৰে আগবাঢ়িব পাৰোঁ তাকে কৰিছোঁ আৰু আজি এই সভাখনত আমাৰ মুখ্য আকৰ্ষণ হিচাপে আউনীআটী সত্ৰৰ ডেকা সত্ৰাধিকাৰ মাননীয় শ্ৰীযুত দেৱানন্দ দেৱগোস্বামীদেৱে অংশগ্ৰহণ কৰিব আৰু পুৱাৰ পৰা বৃক্ষৰোপণ বন্তি প্ৰজ্বলন ধৰ্মধ্বজা উত্তোলন এইখিনি কাৰ্যসূচী ইতিমধ্যে সমাপ্ত হৈছে। এতিয়া নাম কীৰ্তন আৰু সমাপ্ত হৈছে। খন্তেক সময়ৰ পাছতে মুকলি সভা আৰম্ভ হ'ব আৰু এই মুকলি সভাতে নাজিৰা মহাবিদ্যালয়ৰ ডক্টৰ জীৱন কলিতাদেৱে বিশিষ্ট অতিথিৰূপে অংশগ্ৰহণ কৰিব আৰু উপস্থিত আমাৰ স্থানীয় ৰাইজৰ আঞ্চলিক ৰাইজৰ যথেষ্টখিনি সমাগমে আমাক আনন্দিত কৰিছে আৰু আশা ৰাখিছোঁ আজিৰ দিনটো গুৰুৰ কৃপা লাভ কৰি এই অনুষ্ঠানবাসী সফল হৈ উঠিব আৰু জনসাধাৰণৰ কল্যাণ সুনিশ্চিত হ'ব।